স্বাগতম জানাইছো আপুনি চাইছে দ্য প্রাইম শো একটা দিন কোভিড 19 সম্পর্কে আমি যিমান পারিছো চেষ্টা করছো যে আমি এক্সপার্ট সকলৰ সৈতে কথা পাতো আৰু আপোনালোকেও যদি কিবা জানিবলগীয়া আছে আপোনালোকে প্রশ্ন কৰক আৰু সেই ধৰণে আমি কিছু নহয় কিছু পৰামৰ্শ আপোনালোকলৈ আগবঢ়াবলৈ যত্ন কৰি গৈছো যেহেতু কোভিড 19 ক লৈ সকলোৰে ঘৰে ঘৰে চিন্তা হৈছে হিহু সকল আছে জ্যেষ্ঠজন আছে এতিয়া কি ধৰণৰ অসুবিধা হ'ব পাৰে কোভিড 19 ত কোনো এগৰাকী ব্যক্তি আক্রান্ত হোৱাৰ পিছত বা পোষ্ট কোভিড কেয়ার আপুনি কি ধৰণে ল'ব আজিৰ অনুষ্ঠানত আমি বিশেষকৈ কথা পাতিবলৈ বিচাৰিছো কোভিড 19 আৰু মধুমেহ ৰোগ সম্পৰ্কে আৰু লগতে কথা পাতিবলৈ বিচাৰিছো কোভিড 19 আৰু হৃদৰোগৰ সম্পৰ্কে আচলতে দুয়োগৰাকী বিশেষজ্ঞ চিকিৎসক আমাৰ সৈতে থাকিব এই দুয়োটা বিষয়ৰ আৰু তেওঁলোকে কিছু কথা আমি তেওঁলোকৰ পৰা নিশ্চয়কৈ জানিব পাৰিম বিশেষকৈ বহুতৰে দেখা যায় যে ঘৰে ঘৰে মধুমেহ ৰোগী আছে আৰু তেওঁলোকৰ বিশেষকৈ চিন্তা শেহতীয়াকৈ ব্লেক ফাংগাছেও কিছু আতংকৰ সৃষ্টি কৰিছে এষাৰি কথা যে আতংকিত নহ'ব কিন্তু হয় সজাগ সতৰ্ক হৈ থাকক আৰু কোভিড প্ৰটকলখিনি মানি চলিলে হয়তো আমি নিশ্চিত ৰূপত আমি বিপদৰ পৰা আমি হাত সাৰি থাকিবলৈ পাৰিম অনুষ্ঠানত দুগৰাকীকৈ অতিথি আছে চেন্নাইৰ পৰা সংযুক্ত হৈছে ডক্টৰ হেমাংগ বৰ্মন আপোনাক স্বাগতম জনাইছোঁ ডক্টৰ হেমাংগ বৰ্মন তেখেত এম ভি হস্পিটেল ফৰ ডায়েবেটিক্স এণ্ড ডায়েবেটিজ ৰিচাৰ্চ চেণ্টাৰ চেন্নাইত তেখেত কৰ্মৰত আৰু দিছপুৰ হস্পিটেলৰ পৰা ইণ্টাৰভেনশ্যনেল কাৰ্ডিঅ'লজিষ্ট ডক্টৰ চন্দন মোদক আমাৰ সৈতে সংযুক্ত হৈছে অনুষ্ঠানক মই আপোনাকো স্বাগতম জনাইছোঁ দুয়োগৰাকী চিকিৎসককে স্বাগতম জনাইছোঁ প্ৰথমে ডক্টৰ হেমাংগ বৰ্মন আপোনালৈ এই প্ৰশ্নটো ঘৰে ঘৰে ডায়েবেটিক পেচেণ্ট আছে মধুমেহ ৰোগী আছে মধুমেহত আক্ৰান্ত হৈ আছে সকলোৰে চিন্তা যে চুগাৰ আছে এতিয়া কোভিড 19ত কিবাকে যদি আক্ৰান্ত হৈ যায় ক'ৰবাত অসুবিধা বেছি হ'বগৈ নেকি আপুনি কি পৰামৰ্শ প্ৰথমে আগবঢ়াব ধন্যবাদ প্ৰথমতে মই কৈছো আচলতে ডায়েবেটিজ যেতিয়া হয় ডায়েবেটিজ হ'লে এনেই আমাৰ বডিৰ ইমিউন চিষ্টেমটো অকণমান কমি যায় আৰু যেতিয়া সেইকাৰণে ডায়েবেটিজ মানুহৰ অন্য ইনফেকশ্যন হোৱাৰ চান্স বহুত বেছি আৰু চুগাৰ যদি কণ্ট্ৰল নাথাকে মানে ব্লাড গ্লুক'জ যদি ব্লাড চুগাৰ যদি কণ্ট্ৰল নাথাকে তেতিয়াহ'লে এফেক্ট অন্য যিকোনো ইনফেকশ্যন হোৱাৰ চান্স বহুত বেছি বিশেষকৈ দিছ কোভিড টাইমত আমাৰ যে যদি চুগাৰ কণ্ট্ৰল নাথাকে তেতিয়াহ'লে আমি কোভিডত এফেক্ট হোৱাৰ মানে কোভিডত মানে কোভিড হোৱাৰ চান্স বহুত বেছি থাকে আৰু ছেকেণ্ড থিং কোভিড হোৱাৰ লগে লগে চুগাৰটো ইমান বেছি বাঢ়ি যায় মানে তাক কন্ট্ৰল কৰাটো বহুত অসুবিধা হয় যিবিলাক কিছুমান মানুহ আছে ডায়েবেটিছত একচুৱেলি কিছুমান মানুহৰ ডায়েবেটিছ নহয় প্ৰি ডায়েবেটিছ ৰেঞ্জত থাকে তাৰমানে ডায়েবেটিছ হোৱাৰ আগৰ মুহূৰ্তটোত থাকে আগৰ ষ্টেজটোত থাকে তো সেই ষ্টেজত থকা মানুহবিলাকৰ যদি কোভিড হয় তেতিয়াহ'লে ইমিডিয়েটলি চুগাৰ ব্লাড গ্লুক'জ ব্লাড চুগাৰ ইমিডিয়েটলি বহুত বেছি বাঢ়ি যায় আৰু সেইটো যদি চেক নকৰে তেতিয়াহ'লে তাক কণ্ট্ৰল কৰাটো বহুত টান হৈ পৰে আৰু সেইকাৰণে ডায়েবেটিছ হোৱা মানুহবিলাকৰ চুগাৰ কণ্ট্ৰল ৰখাটো বহুত দৰকাৰ স্পেচিয়েলি যেতিয়া কোভিড বুলি গম পায় তেতিয়াহ'লে ডেফিনেটলি ব্লাড গ্লুক'জ খুব ষ্ট্ৰিক্ট কণ্ট্ৰল হ'ব লাগে আৰু সেইটো ক্ষেত্ৰত তেওঁলোকে নিজৰ নিজৰ যি ফিজিচিয়ানৰ লগত তেওঁলোকে ডায়েবেটিছ ট্ৰিটমেণ্ট কৰি থাকে তেওঁলোকৰ লগত সঘনে যোগাযোগ কৰি ব্লাড চুগাৰ ঘৰতে গ্লুক'মিটাৰত ব্লাড চুগাৰটো চাই পেলাই তেওঁলোকৰ লগত যোগাযোগ কৰিলে মই ভাবোঁ ব্লাড গ্লুক'জটো কণ্ট্ৰল হ'ব আৰু ব্লাড গ্লুক'জ কণ্ট্ৰল হ'লেই বাকী উপশমবিলাক কমি যাব মানে কোভিডৰ কাৰণে ছেকেণ্ডাৰী ইনফেকশ্যন যিবিলাক হয় সেইবিলাক নহ'ব আৰু এই যিটো ৰিচেণ্টলি চলি আছে এইটো ব্লেক ফাংগাছ যিটো কৈ আছে এইটো মিউকৰ মাইক'চিছ বুলি কয় এইটো ৰেয়াৰ কমপ্লিকেশ্যনছ অফ ডায়েবেটিছ যেতিয়া ডায়েবেটিছ চুগাৰ কণ্ট্ৰল নাথাকে তেতিয়াহ'লেহে এই ৰেয়াৰ কমপ্লিকেশ্যনটো হোৱাৰ চান্স বহুত বেছি থাকে এইটো মিউকৰ মাইক'চিছটো আমি আগতেও পাইছো ইয়াতে যিবিলাকৰ অত্যন্ত খুব হাই ব্লাড গ্লুক'জ লেভেল লৈ পেলাই আমাৰ হস্পিটেলত আহে আমি দেখিছো এইটো গতিকে এইটো নতুন বস্তু নহয় যদি চুগাৰটো কণ্ট্ৰল থাকে তেতিয়াহ'লে এইটো হোৱাৰ চান্সেছ বহুত কম থাকে ধন্যবাদ আপোনাৰ আৰম্ভণিতে আপুনি কিছু পৰামৰ্শ আগবঢ়াইছে আৰু তুলনামূলকভাৱে আমাক এক বিশ্লেষণ দাঙি ধৰিছে যে কোভিড 19 আৰু মধুমেহ সম্পৰ্কে কাৰোবাৰ যদি ডায়েবেটিছ আছে বা কাৰোবাৰ যদি সেই ষ্টেজত আছে যে কিছু পিছতে হয়তো তেওঁ ডায়েবেটিছত আক্ৰান্ত হ'ব তেওঁলোকে কি ধৰণে সতৰ্ক হোৱা উচিত বা কোনখিনি তেওঁলোকে মনিটৰ কৰি থকা উচিত এতিয়া আনগৰাকী যিহেতু বিশেষজ্ঞ চিকিৎসক আমাৰ সৈতে আছে ডক্টৰ চন্দন মোদক মই তেখেতৰ ওচৰলৈ যাম এতিয়া হৃদযন্ত্ৰ আৰু কোভিড 19 হৃদৰোগ আৰু কোভিড 19 কি ধৰণে আক্ৰান্ত হোৱাৰ পিছত কি ধৰণে সম্পৰ্ক হ'ব পাৰে বা হৃদক্ৰিয়া কি ধৰণে প্ৰভাৱিত হ'ব পাৰে হয় এইটো বৰ ইম্পৰ্টেণ্ট কথা তাৰমানে হৃদযন্ত্ৰ বুলি নহয় কাৰ্ডিঅ' ভাস্কুলাৰ চিষ্টেম যিটো আমাৰ মানে হাৰ্ট আৰু ৰক্তনলী কাৰ্ডিঅ' ভাস্কুলাৰ চিষ্টেমটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে কিছুমান এনেকুৱা ভাইৰেল ডিজিজ তাৰ ভিতৰত কোভিড 19 এটা
কিয় জড়িত, তাৰমানে কোভিড নাইন্টিন যদিও ইনফেক্টিভ বেমাৰ, মানে এটা ভাইৰেল ইনফেকশ্যন, কিন্তু সি আমাৰ গোটেই চিষ্টেমত প্ৰভাৱ পেলায়, মানে এটা চিষ্টেমিক ডিজিজৰ নিচিনা। কাৰণ যিকোনো এটা মানে এনেকুৱা ধৰণৰ অনুজীৱ বা ইনফেক্টিভ এজেণ্ট যেতিয়া আমাৰ বডিত সোমায়, তেতিয়া আমাৰ বডিৰ ইমিউনিটি চিষ্টেমটোৱে তাৰ লগত যুদ্ধ আৰম্ভ কৰে, যিটো আমি মানে ডিফেন্সিভ মেকানিজমটোৱে যুদ্ধ আৰম্ভ কৰে। কৰাৰ লগে লগে আমাৰ কিছুমান খেলিমেলি হয় বডিত, যেনেকুৱা ধৰণৰ ধৰক আমাৰ যিবোৰ ইনফ্লেমেটৰী চেলছ ওলায়, ইনফ্লেমেটৰী কিছুমান কেমিকেলছ ওলায়, সেইবোৰ ওলোৱাৰ ফলত আমাৰ বডিৰ ৰক্তনলীবোৰতো কিছু পৰিমাণে ডেমেজ হয়। ডেমেজ হোৱাৰ ফলত আমাৰ যিটো ক্লটিং চিষ্টেম, আমাৰ বডিৰ যিটো মানে কোৱাগুলেশ্যন চিষ্টেম বুলি কয়, তাৰমানে তেজ আমাৰ ক'ৰবাত যদি হাত এটা কাটি যায়, হাত ক'ৰবাত বা কিবা অংশত কাটিলে আমাৰ তেজ চেকুৰ মাৰে বা গোট মাৰে, সেইটোৰ কাৰণটো হ'ল আমাৰ নিজৰ প্লেটিলেট বা ক্লটিং চিষ্টেম, সেইটো অলপ এফেক্ট হয়। এফেক্ট হোৱাৰ ফলত কি হয়, এই ইনফ্লেমেটৰী মাৰ্কাৰবোৰৰ কাৰণে বা এইটোক আমি চাইটোকম ষ্টৰ্ম বুলি কওঁ, চাইটোকাইন ষ্টৰ্ম, সেই ষ্টৰ্মটোৰ কাৰণে কি হয়, আমাৰ ব্লাড বেছিকৈ ক্লট হোৱা আৰম্ভ হয়। গতিকে যিবোৰ মানুহ ধৰক হাৰ্টৰ বেমাৰ আছে বা ডায়েবেটিছ আছে, কিডনী ডিজিজ আছে, যিবোৰ হাই ৰিস্ক, যাৰ কলেষ্ট্ৰল হাই, অলৰেডি ধৰক বাইপাছ চাৰ্জাৰী কৰা আছে বা ষ্টেণ্ট লগোৱা আছে, সেইবোৰ মানুহ হাই ৰিস্ক যে তেওঁলোকৰো মানে হাৰ্টত আকৌ ক'ৰবাত ক্লট জমা হ'ব পাৰে, আকৌ হাৰ্ট এটেক হ'ব পাৰে, বা লাঙৰ ৰক্তনলীত ক্লট জমা হ'ব পাৰে, ব্ৰেইন ষ্ট্ৰোক হ'ব পাৰে, ভৰি বা হাতৰ আৰ্টাৰী ক'ৰবাত ব্লক হ'ব পাৰে। সেইকাৰণে মানে একিউট ইমাৰ্জেঞ্চি চিচুৱেশ্যন কেতিয়াবা হয়, আৰু কেতিয়াবা পষ্ট ক'ভিড পেচেণ্টত দেখা যায় ছাডেনলি মানুহজন ভালে হ'ল, দহ দিন বাৰ দিন হস্পিটেলত থাকিল, ডিছচাৰ্জ হ'ল, ঘৰত গৈ ছাডেনলি অচেতন হৈ গ'ল বা ছাডেন কাৰ্ডিয়াক এৰেষ্ট হ'ল, সেইবোৰ বেছিকৈ দেখা গৈছে। তাৰমানে কাৰ্ডিয়াক ইমাৰ্জেঞ্চিটো ইউজুৱেলি ফাৰ্ষ্ট ওৱান উইকত একো প্ৰব্লেম নহয়, ওৱান উইকৰ পিছত বেছিকৈ ইমাৰ্জেঞ্চি দেখা গৈছে ক'ভিড পেচেণ্টবোৰত। গুরুত্বপূর্ণ কথা আপনি উল্লেখ করেছে, মই আকৌ এইখিনি কথালৈ আহিম, কিন্তু ইয়াৰ পূৰ্বে ডক্টৰ বৰ্মন, এটা সাধাৰণতে বিভিন্ন জনৰ মুখত এই কথাখিনি শুনা গৈছে, যিহেতু দ্বিতীয়টো ৱেভত কোভিডৰ আমি আক্ৰান্ত হৈছোঁ আৰু যুঁজ দি আছোঁ গোটেই দেশবাসীয়ে, বিভিন্ন জনৰ মুখত এই কথাষাৰ শুনা গৈছে যে তেওঁৰ আগতে চুগাৰ নাছিল, কোভিড হ'ল, কোভিড তেওঁৰ নিগেটিভ হওঁ হওঁ হৈছে, হঠাৎ তেওঁৰ চুগাৰ আৰম্ভ হৈছে বা তেওঁ হঠাৎ মধুমেহত আক্ৰান্ত হৈছে, ব্লাড চুগাৰ তেওঁৰ বহুখিনি বাঢ়ি গৈছে, সেয়া কিহৰ বাবে হ'ব পাৰে বা কিয় এইখিনি আমি দেখিবলৈ পাইছোঁ? আচলতে কোভিড বুলি নহয়, যিকোনো ইনফেকশ্যন হ'লে ব্লাড গ্লুকোজ গিলা বাঢ়ি যায়, ব্লাড চুগাৰটো বাঢ়ি যায়। তো সাধাৰণতে দেখা যায় ডায়েবেটিছ হোৱাৰ আগত এটা প্ৰি ডায়েবেটিক এটা ষ্টেজ এটা আছে, সেইটো কয় IGT বুলি কয়, ইম্পেয়াৰ্ড গ্লুকোজ টলাৰেঞ্চ। তো সেই ষ্টেজটোত বহুত মানুহে থাকে, বহুতে চেক নকৰে, যাৰ ফেমিলি হিষ্ট্ৰি আছে, যাৰ ফেমিলিত ডায়েবেটিছ আছে, বা যাৰ সিডেণ্টাৰী লাইফষ্টাইল আছে, যাৰ মানে বহি থকা চাকৰি হয়, এক্সাৰচাইজ কোনো এক্সাৰচাইজ নকৰে, হাই কেলৰি ফুড খায়, তেওঁলোকৰ মানে প্ৰি ডায়েবেটিছ চান্সেছটো বহুত বেছি। গতিকে যি মানুহ প্ৰি ডায়েবেটিছ চান্সেছ আছে, অলৰেডি প্ৰি ডায়েবেটিছৰ ৰেঞ্জত আছে, IGT ৰেঞ্জত আছে, তেওঁলোকে গম নোপোৱাকৈ যদি কোভিড বা যিকোনো ইনফেকশ্যন হয়, তেতিয়া চুগাৰটো বাঢ়ি গৈ ডায়েবেটিক ৰেঞ্জত পৰি যায়, সেইটো এটা কথা। গতিকে ডায়েবেটিছ, সেইকাৰণে ডায়েবেটিছ মানে কোভিড হোৱাৰ লগে লগে বা যিকোনো ইনফেকশ্যন হলে লগে লগে আমি ব্লাড গ্লুকোজটো চাই মনিটৰ কৰিব লাগে। এতিয়া আমি সেই ৰেঞ্জত আছোঁ নে, আমি সেই ৰেঞ্জৰ পৰা আমি কেনেকৈ আঁতৰি থাকিম, সেইখিনি কথা আমি কি ধৰণে গম পাম, কিবা বিশেষ কিবা টেষ্ট আছে বা বিশেষ কিবা আমাৰ দেহত কিবা ক্ৰিয়া কৰিবলৈ বা প্ৰভাৱ পৰিবলৈ আৰম্ভ হ'ব য'ত আমি সতৰ্ক হৈ যাম যে হয় মোৰ ইয়াৰ পিছত হয়তো ময়ো ডায়েবেটিক হৈ যাব পাৰোঁ, মোৰো ব্লাড চুগাৰ হয়তো ডায়েবেটিক ৰেঞ্জত আহিব পাৰে? সাধাৰণতে প্ৰি ডায়েবেটিক ৰেঞ্জত যিবিলাক মানুহ থাকে আগতে, তেওঁলোকে সাধাৰণতে গমেই নাপায়, সাধাৰণতে গম নাপায় যে তেওঁলোকৰ প্ৰি ডায়েবেটিক ৰেঞ্জত আছে। সেইকাৰণে আমি বেছিভাগ মানুহকে কওঁ, যদি ফেমিলি হিষ্ট্ৰী আছে, চিডেণ্টাৰী লাইফষ্টাইল আছে, আপোনাৰ 40ৰ ওপৰত বয়স হৈছে, তেতিয়াহ'লে আপুনি ৰেগুলাৰ এটলিষ্ট এনুৱেলি এবাৰ ব্লাড চুগাৰটো চেক কৰিব লাগে। সাধাৰণ এটা গ্লুক'জ টেষ্ট বুলি কয়, গ্লুক'জ টলাৰেঞ্চ টেষ্ট, এই টেষ্টটো কৰিলেই প্ৰি ডায়েবেটিছ ৰেঞ্জত আছে নে নাই গম পোৱা যায়। গতিকে যিবিলাক মানুহ সেইটো গম নাপায়ো, তথাপিতো সাধাৰণ মানুহে যিকোনো কোভিড বা এনেকুৱা ইনফেকশ্যন হলে বা কোভিড হৈ পেলাই যদি হস্পিটেল লৈছে, তেতিয়া ৰেগুলাৰলি তেওঁলোকে ব্লাড গ্লুক'জটো মনিটৰ কৰি থাকিব লাগে। এতিয়া বহুতৰে ঘৰত পিতৃ মাতৃ হয়তো 60 বছৰৰ ওপৰৰ বা হয়তো 70 বছৰীয়া বা 80 বছৰীয়া পিতৃ মাতৃ আছে বা ককাক আইতাক আছে কাৰোবাৰ ঘৰত, এতিয়া তেনেকুৱা কাৰোবাৰ ঘৰত যদি আছে আৰু তেওঁলোক কেনেবাকৈ যদি আক্ৰান্ত হৈছে কোভিড নাইনটিনত আৰু তেওঁলোক ডায়েবেটিক হয়, তেওঁলোকৰ মধুমেহত আক্ৰান্ত তেওঁলোক, তেতিয়া তেওঁলোকে প্ৰথম কোনখিনিত আটাইতকৈ বেছি গুৰুত্ব দিব যদিহে তেওঁলোক আক্ৰান্ত হৈছে কোভিড নাইনটিনত?
কোভিড না থাকিলেও যিকোনো ডায়াবেটিক মানুহে ৰেগুলাৰ ব্লাড সুগাৰটো মনিটৰ কৰিব লাগে। ঘৰত ব্লাড আজিকালি গ্লুকোমিটাৰ আছে, গ্লুকোমিটাৰত তেওঁলোকে মনিটৰ কৰিব পাৰে। যেতিয়া এই কোভিড হয় বা যিকোনো এনেকুৱা ভাইৰেল জ্বৰ হয়, লগে লগে সেইকেইদিন খুব ফ্ৰিকুৱেণ্টলি মনিটৰ কৰিব লাগে। ফ্ৰিকুৱেণ্ট মনিটৰ কৰিলে আমি ব্লাড গ্লুকোজটো গম পাম, আৰু ব্লাড গ্লুকোজটো গম পালে তেওঁক যি ফিজিচিয়ানে তেওঁক ট্ৰিটমেণ্ট কৰি আছে তেওঁৰ লগত যদি যোগাযোগ কৰে, তেওঁ যিখিনি তেওঁ মেডিচিন লৈ আছে তেওঁ সেই মেডিচিনখিনি এডজাষ্ট কৰিব পাৰে। আৰু দ্বিতীয় কথা হ'ল কি, কিছুমান ডায়েবেটিছত কিছুমান টেবলেট আমি দিওঁ, যিবিলাক টেবলেট যেতিয়া পেচেণ্ট কোনো হস্পিটেলাইজ হয় বা একিউট ছিৰিয়াছ প্ৰব্লেম হয় তেতিয়া সেই টেবলেটবিলাক আমি উইথড্ৰ কৰোঁ, তেতিয়া আমি তেওঁলোকক ইনচুলিন দিওঁ। গতিকে এনেকুৱা ক্ষেত্ৰত যেতিয়া আমাৰ সেই ছিনিয়ৰ মানুহবিলাক এফেক্ট হয়, চুগাৰটো মনিটৰ কৰিব লাগে, যদি খুব বেছি হাই হয় তেতিয়াহ'লে আমি ইনচুলিন ষ্টাৰ্ট কৰিব লাগে। আৰু সেইটো নৰ্মেলি যি তেওঁ ট্ৰিটিং ফিজিচিয়ান আছে, তেওঁক যি ৰেগুলাৰ চাই থাকে, সেই ফিজিচিয়ানজনৰ লগত যোগাযোগ কৰিলে তেওঁ ধুনীয়াকে ইনচুলিন ষ্টাৰ্ট কৰিব পাৰে, বা ইফ নেচেচাৰী খুব যদি চুগাৰটো ব্লাড চুগাৰ গ্লুক'জটো খুব বেছি আনকণ্ট্ৰল হৈ যায়, দৰকাৰ হ'লে হস্পিটেলত ভৰ্তি কৰি হ'লেও ব্লাড গ্লুক'জটো কণ্ট্ৰল কৰিব পৰা যাব। হয়, আকৌ আকৌ মোৰ বহু কেইটা প্ৰশ্ন আছে ডক্টৰ চন্দন মোদক, এবাৰ আপোনাৰ তালৈ আহিছোঁ। যিহেতু আজি কেন্দ্ৰৰ ফালৰ পৰা এটা সতৰ্কবাণী জাৰি কৰা হৈছে যে 10 মিটাৰ পৰ্যন্ত হয়তো সেই এৰ'জল বা সেই ড্ৰপলেট এৰ'জল সেয়া ভ্ৰমণ কৰিব পাৰে, যাব পাৰে 10 মিটাৰ দূৰলৈকে। অৰ্থাৎ কাৰোবাৰ যদি কোনোবাই যদি কাহিছে বা কাৰোবাৰ যদি তেওঁলোকৰ যদি ড্ৰপলেট পৰিছে, এই কথা বতৰাখিনি আচলতে আমি কিমান গুৰুত্ব সহকাৰে ল'ব লাগে? কেন্দ্ৰই কৈছে বা সেই সতৰ্কবাণীত কোৱা হৈছে, এক্সপাৰ্টছে কৈছে যে আমি বেছিকৈ খিৰিকী বা দুৱাৰ এনেকৈ খুলি ৰাখিব লাগে, ভেণ্টিলেটেড হ'ব লাগে আমাৰ ৰুমবোৰ, আৰু অকণমান যদি আমাক বহলাই আমাক বুজাই দিয়ে। হয়, এইটো বৰ ডাঙৰ কথা হ'ব, কাৰণ আমাৰ যিটো কণ্ডিশ্যন, ইমান মানে ইমান পপুলেশ্যন আমাৰ ইণ্ডিয়াত, অলপমান খুলি দিলে ইমান মানুহ দুনো 2 মিটাৰ ডিষ্টেঞ্চ মেইনটেইন কৰাটোৱে আমাৰ কাৰণে ডাঙৰ কথা। প্লাছ ছ'চিয়েল ডিষ্টেঞ্চিংটো যদি বঢ়াব লগা হয় বা, আৰু এইটো কথা ঠিকেই যে বন্ধ ৰুমত ধৰক এচি ৰুমত একচুৱেলি থকাটো বন্ধই কৰিব লাগে, দুৱাৰ খিৰিকী খুলি ৱেল ভেণ্টিলেটেড হ'লে ভাল, কিন্তু 10 মিটাৰটোতো অলমষ্ট ইম্পচিবল। ইমান তাৰমানে এইটো অলমষ্ট জাষ্ট লাইক এয়াৰবৰ্ণ ডিজিজ, তাৰমানে বতাহত উৰি ফুৰিব ভাইৰাছটো, গতিকে আমি দূৰত থাকিব লাগিব। তেনেকুৱা হ'লেতো সংক্ৰমণ বহুত বেছি হ'বই, হয়তো সেইবোৰ কাৰণতে এইবাৰ ছেকেণ্ড ৱেভত ইমান বেছি সংক্ৰমণ হৈছে। আৰু সেইটো একচুৱেলি পচিবল, 10 মিটাৰ যোৱাটো কিমান দূৰ পচিবল মই নাজানো ভালকৈ, কিন্তু যদি পচিবল হয় এইটো ভয়ানক কথা আৰু। এতিয়া সকলো চিন্তাত আছে যে দ্বিতীয়টো ৱেভত আমি আক্ৰান্ত হৈ আছোঁ। বিভিন্ন ঠাইত দেখা গৈছে যে আক্ৰান্তৰ সংখ্যা বাঢ়িছে, কোনোকেইখন ৰাজ্যত হয়তো আক্ৰান্তৰ সংখ্যা কিছু বা যোৱা কেইটামান দিনত, যোৱা 2-4 দিনত অকণমান কমিবলৈ আৰম্ভ কৰিছে। আমি আৰু কিমান এখন দীঘলীয়া যুঁজৰ বাবে আমি নিজকে সাজু কৰি ৰাখিব লাগিব বুলি আপুনি ভাবে? আচলতে যুঁজখন অলপ চুটি কৰিব পৰা গ'লহেঁতেন, কাৰণ আপুনি যদি বাহিৰৰ বেলেগ ৰাজ্যত চাই, সব ৰাজ্যতে কমপ্লিট লকডাউন ষ্টাৰ্ট হৈছে। আমাৰ ইয়াত আপুনি দেখা পাব ৰাতিপুৱা 8-7 বজাত দোকান খুলিব, 11-12টালৈকে চলিব, এইটো আৰু কি কথা হ'ল, তাতকৈ 10-4 চলাইকে কথা হ'ল। আচলতে খুলি দিলেতো মানুহ যাবই, 1 ঘণ্টাৰ কাৰণে দোকান খুলিলেও মানুহ গৈ তাতে ভিৰ কৰিব। গতিকে মোৰ মতে কমপ্লিট লকডাউন ইজ দ্য অনলি ওৱান এনচাৰ। কমপ্লিট লকডাউন কৰি পেলাই সবকে ঘৰত থ'ব লাগে, লাগিলে মানুহক ঘৰে ঘৰে আপুনি এচেনচিয়েল আইটেমবোৰ বিলাই দিয়ক, মানুহ ঘৰতে থাকিব, সব দোকান দোকান বন্ধ আৰু মানুহ বাহিৰত ওলোৱাই বন্ধ, একচেপ্ট ফৰ এচেনচিয়েল ছাৰ্ভিচেছ লাইক আমাৰ মেডিকেল প্ৰফেশ্যনটো উপায় নাই, বা এডমিনিষ্ট্ৰেটিভ মানুহখিনি কিছুমানতো যাবই লাগিব, তাৰ বাহিৰে বেলেগ উপায় নাই, নহ'লে কিন্তু এনেকৈ দীঘলীয়া হৈয়ে থাকিব, আৰু ছেকেণ্ড ৱেভৰ পিছত থাৰ্ড ৱেভো আহিব, এইটো চিয়'ৰ। অৰ্থাৎ আমি নিজকে সতৰ্ক কৰি ৰাখিব লাগিব আৰু আমি হয়তো এখন দীঘলীয়া যুঁজৰ বাবে আপুনি কোৱাৰ ধৰণে সাজু হ'ব লাগিব। মই এই মুহূৰ্তত দৰ্শক জনাম যে আমি ফোন লাইনছ খুলিম আৰু ফোন নম্বৰ দিয়া হ'ব টিভিৰ পৰ্দাত, আৰু আপোনালোকে ফোন কৰিব পাৰে। মধুমেহ ৰোগ বিশেষজ্ঞ এগৰাকী আমাৰ সৈতে আছে, হৃদৰোগ বিশেষজ্ঞ এগৰাকী আমাৰ সৈতে আছে, আৰু তেওঁলোকে নিশ্চিত ৰূপত আপোনালোকৰ কিবা যদি আছে মনত খু দুৱনি সেইখিনি পৰামৰ্শ আগবঢ়াবলৈ তেওঁলোকে চেষ্টা কৰিব। ডক্টৰ বৰ্মন, এতিয়া আমি যিখিনি জেনেৰেলাইজভাৱে আমি কথাখিনি পাতি আছিলোঁ যে
মধুমেহ রোগত আক্রান্ত হয়ে থাকা সকলের কোভিডর কি ধরনের প্রভাব থাকবে, কি ধরনের নিজকে নিজের যত্ন লব, এটা পুরুষ আর মহিলার ক্ষেত্র কিনা তেনা পার্থক্য আছে নাকি? মহিলা ডায়াবেটিক রোগী এগারীর ক্ষেত্র কিনা বিশেষ কিনা সাবধানতা লবলিয়া আছে নাকি? বিশেষ এই প্রসঙ্গটতে সুবিধে বিচারিম যে বহুখিন সন্তান সম্ভবা মহিলা গর্ভবতী মহিলা আছে, বিশেষ কি ধরনের সতর্ক হয়ে থাকবে যদিহে আক্রান্ত হয়ে যায় কিনা কারণত? আসলতে পুরুষ আর মহিলার এনে ডিফারেন্স একু নাই, কিন্তু আপনি যেহেতু মেনশন করেছে প্রেগনেন্সি, আসলতে প্রেগনেন্সিত নর্মেল অবস্থা নর্মেল ডায়াবেটিক লেডি আর প্রেগনেন্ট ডায়াবেটিক লেডি দুইটার মাজত বহুত পার্থক্য থাকে। তার মানে আমার টার্গেট বিলাক বহুত তলত থাকে। যেনেকে মই এক্সাম্পল দিছো আপনার, নর্মেল মানুষের ফাস্টিং ব্লাড সুগার শুড বি বিলো 120, 100 তলত থাকিব লাগে নর্মেল ডায়াবেটিক লেডি বা জেন্টস যিকোনো মানুষের। কিন্তু প্রেগনেন্সিত সেইটো গৈ পেলাই বহুত নাম তলত রাখিব লাগে, যাতে আমি ফাস্টিং ব্লাড সুগারটো আমি 90 তলত রাখিব লাগে। আফটার ব্রেকফাস্ট মানে আফটার ফুড আমি ব্লাড সুগারটো বিলো 120 রাখিব লাগে, গতিকে 90 আর 120 ভিতরত রাখিব লাগিব আমি। গতিকে যেহেতু কোভিড যদি হৈ যায় তেতিয়াহলে ডেফিনেটলি নর্মেল মানুষের সুগারটো বাড়ি যায় আর তেওঁলোকৰ সুগারটো আরো বাড়ে, গতিকে সেই ক্ষেত্রে তেওঁলোকক আরো বেশি ক্লোজ মনিটর করা খুব দরকার, কারণ তেওঁলোকৰ ব্লাড গ্লুকোজটো যদি বাড়ি যায় ইট উইল এফেক্ট দ্য প্রেগনেন্সি, মানে সেইটো বেবিটোক এফেক্ট করিব পারে বা আউটকাম বেয়া হব পারে। সেই কারণে তেওঁলোকক আরো বেশি সতর্ক হয়ে আরো বেশি আমি মনিটর করা দরকার, মানে ব্লাড গ্লুকোজটো আরো স্ট্রিক্ট কন্ট্রোল করা দরকার। হয়, খুব সুন্দরকে বুঝাই দিছে। এতিয়া এতিয়া এই প্রসঙ্গটলে আহিছো, যি আজি গোটেই দেশত সংবাদ শিরোনাম দখল করে আছে কোভিড 19 সেকেন্ড ওয়েভর উপরিও ব্ল্যাক ফাঙ্গাসর ভয়াবহতা এটা আহি পড়িছে। সকলরে মুখে মুখে শুনা গৈছে ব্ল্যাক ফাঙ্গাস নু কি চর্চা চলিছে বা আতঙ্কিত হয়েছে বহুজন। আমি জানো যে ব্ল্যাক ফাঙ্গাস ইজনের পর আনজনলে হুসরা বেমার নহয় বা ইনফেকশিয়াস নহয়, কিন্তু ডায়াবেটিক এগারী রোগী যদি কোভিডত আক্রান্ত হয়েছে বা এনেও যদি ডায়াবেটিস আছে, আপনি কোয়ার ধরনে আরম্ভণিতে তখেতর বডির তখেতর দেহর রোগ প্রতিরোধী ক্ষমতা এনেই অকনমান কমি থাকে, এটা ইয়ার লগত ব্ল্যাক ফাঙ্গাসর কিমান কিমান প্রবণতা থাকে যে তেনেকা এগারী ডায়াবেটিক রোগী যেগারী ভেন্টিলেটরত আছে তেখেত আক্রান্ত অধিক হব ব্ল্যাক ফাঙ্গাসত? এইটো কয় মিউকর মাইকোসিস বুলি, এইটো মিউকর মাইকোসিস ইজ এ রেয়ার কমপ্লিকেশন অফ ডায়াবেটিস। যেতিয়া ডায়াবেটিস আনকন্ট্রোল ডায়াবেটিস ফর বহুত দিন ধরে থাকে তেতিয়া তেওঁলোকৰ এই ফাঙ্গাস ফাঙ্গেল ইনফেকশনটো হয়, সেটুকে মিউকর মাইকোসিস বুলি কয়। আর মিউকর মাইকোসিসৰ ট্রিটমেন্ট আছে, গতিকে ডায়াবেটিস এতিয়া যেতিয়া কোভিড হয় ডায়াবেটিস পেশেন্ট এজনের তেওঁৰ ব্লাড গ্লুকোজ যদি ভালকে কন্ট্রোল করা নহয়, সদায় যদি আইসিউত থাকিলে বা যতেই না থাকক যদি 500-600 ব্লাড সুগার মেইনটেইন করে, তেওঁৰ এইটো ডেভেলপ করার চান্সটো বহুত বেশি। আর সেকেন্ড থিং, এতিয়া যেহেতু আমি ডায়াবেটিস মানে পেশেন্ট বিলাকক স্টেরয়েড দিব লাগা হয়, কিছুমান পেশেন্টক স্টেরয়েড দিব লাগা হয়, মানে কোভিড পেশেন্টক স্টেরয়েড ইজ এ ট্রিটমেন্ট, সেইটো দিব লাগা হয় কিছুমান পেশেন্টক, গতিকে সেই পেশেন্টক স্টেরয়েড দিয়ার লগে লগে সুগারটো আরো দুগুণে বাড়ি যায়। নর্মেল মানুষেরও স্টেরয়েড দিলে স্টেরয়েড ললে সুগারটো বাড়ি যায়, গতিকে মানে কোভিড হওয়া মানুষের যেতিয়া আপনি স্টেরয়েড ট্রিটমেন্ট স্টার্ট করে তেতিয়া তেওঁলোকৰ ব্লাড গ্লুকোজ বিলাক আরো বহুত বাড়ি যায়, গতিকে সেইখিনি সময়ত যদি আমি ভালকে তেওঁলোকৰ সুগারটো কন্ট্রোল নকৰো, ইনসুলিন মাস্ট দিবই লাগিব, সেইখিনি সময়ত ইনসুলিন ইনজেকশন দি যদি ভালকে কন্ট্রোল নকৰো তেতিয়াহলে তেওঁলোকে দে মে ডেভেলপ মিউকর মাইকোসিস বা ব্ল্যাক ফাঙ্গাস। আসলতে বহুত কেতিয়া কি হৈছে, কিছুমান মানে কি হৈছে স্টেরয়েডৰ জধে মধে ইউজ করা হৈছে। আসলতে আপনি স্টেরয়েড জধে মধে ইউজ করার দরকার নাই, একচুয়ালি 90% অফ কোভিড পেশেন্টৰ তেওঁলোকৰ এসওপি যে অক্সিজেন স্যাচুরেশন লেভেলটো মেইনটেইন হৈ থাকে, যদি অক্সিজেন স্যাচুরেশনটো 94 তলত গুছি যায় হসপিটালত এডমিট করিব লাগা হয়, তেওঁলোকক মনিটর করে তারপরে স্টেরয়েড আরম্ভ করিব লাগে, গতিকে আমার ডক্টরসকলে করে। কিন্তু কিছুমান ক্ষেত্রত কি হয়েছে, কিছুমান মানুহে নিজে গৈ পেলাই ফার্মাসির পৰা স্টেরয়েড জানে কি ডেক্সোনা এইবিলাক নাম চাম সবই জানে আজিকালি, সেইবিলাক গৈ পেলাই নিজে কিনি আনি নিজে ঘরতে কিছুমানে ট্রিটমেন্ট করা আরম্ভ করেছে, গতিকে তেওঁলোকে ব্লাড গ্লুকোজও মনিটর করা নাই, প্লাস জধে মধে স্টেরয়েড টেবলেট ইউজ করেছে, সেইবিলাকর মানুষের চান্সেস বহুত বেশি থাকে। গতিকে সেই কারণে আমি অল্প সাবধান হব লাগবে, যাতে জধে মধে আমি স্টেরয়েড মানে সাধারণ মানুষে যাতে জধে মধে স্টেরয়েড ব্যবহার নকরে, মানে অকল ডক্টরের পরামর্শ মতেহে যি ডক্টর বা যি ট্রিটিং ফিজিশিয়ান তেওঁলোকক চাই থাকে তেওঁলোকর পরামর্শ মতেহে স্টেরয়েডটো লব লাগে, কারণ স্টেরয়েডটো জধে মধে লওয়া বস্তু নহয়, কারণ স্টেরয়েড ললে আরো বডি ইমিউনিটিটো কমি যায় আর সেইখিনি সময়তে সুগারটো বাড়ি গলে ফাঙ্গাসে অ্যাটাক করে, ব্ল্যাক ফাঙ্গাস যেটা কৈছে মিউকর মাইকোসিস।
ধন্যবাদ, এইখিনি খুব গুরুত্বপূর্ণ কথা আপনি উল্লেখ করেছে। সকলের মনত এইকটা দিনত এই শব্দ দুটা লৈ ব্ল্যাক ফাঙ্গাস এই শব্দ দুটা লৈ যথেষ্ট আতঙ্ক আছে বা বহুখিনি মনের খৌদুৱনি আছে যে আক্রান্ত কোন হব পারে, কার বেশি কমপ্লিকেশনস হব পারে। ট্রিটমেন্ট, ডক্টর চন্দন মৌদক, এই যে ট্রিটমেন্টের কথা কই থাকা হয়েছে এইকটা দিন খুব সংবাদ শিরোনামত আছে ব্ল্যাক ফাঙ্গাসের কথা কোয়ার লগেলগে। ট্রিটমেন্ট পদ্ধতি আসলে কি কি ধরনের আর কোনখিনি জায়গা আমি সতর্ক হয়ে যাম যে হয় মোর মানে আক্রান্ত হয়েছো আর মই এইখিনি মই কেনেকে গম পাম? আসলে প্রথম প্রশ্ন হিটো হব যে কেনেকে গম পাম মই আক্রান্ত হয়েছো, কিবা বিশেষ লক্ষণ? ব্ল্যাক ফাঙ্গাসের কথা কইছে না, মানে ব্ল্যাক ফাঙ্গাসের প্রশ্ন হইছে নয় জানো? হয় ও এটো মেইন অ্যাকচুয়ালি বহুত পুরনা ফাঙ্গাস, বহুত আগতে আমি পড়িছিল এমবিবিএস পড়ি থাকতে পাইছিলু। তো মিউকোমাইকোসিস বলি কয়, এটো কমন ডিজিজ ইন মানে ইমিউনো কমপ্রোমাইজড পিপল, হ্যাঁ সবরে নহয়। ব্ল্যাক ফাঙ্গাস তো ইমান ভয় খাব না লাগে, কারণ সাধারণতে যে ডায়াবেটিক মানুষ যার ইমিউনিটি বহুত লো, যে কেমোথেরাপি পাওয়া পেসেন্ট বা স্টেরয়েড খুব যাক ইউজ করা হয়, কর্টিকো স্টেরয়েড বহুত বেমারত ইউজ করা হয়, তার ভিতর কোভিডটো এটা, এটা মানে কোভিডত সবকে কর্টিকো স্টেরয়েড ইউজ করা হয়ে আছে। সো স্টেরয়েডব লওয়ার পিছত যে সুগার বাড়ে, কিছুমান সুগার নথকা মানুষও সুগার বাড়ে বা ডায়াবেটিক পেসেন্টে, সেইব মানুষ খুব মানে প্রবণতা থাকে ব্ল্যাক ফাঙ্গাস ইনফেকশন হওয়ার। তো কমন সিমটম হল একচুয়ালি হেডেক, সো সাইনোসাইটিস হলে যে সাইনাস হেডেক হয় এইবোর হেডেক হব পারে, স্কিন কালার চেঞ্জ হব পারে বা চকুটো ওলাই আহিব পারে, যদি বেশি দেরি হয় চকুর পিছফালে তেনেকে ইনফেকশন হয়, চকুটো বাহির ফালে ওলাই আহা তেনেকা ধরনের হয়, বা মুখের ভিতরতো তেনেকা ঘা নিচিনা হয়। মুঠতে এইখিনি এরিয়াত আপনার চকুটো ফুলিব, নাকর পর নাকটো বন্ধ হয়ে থাকবে, সর্দি লগা নিচিনা হয়ে থাকিব, কালার চেঞ্জ হব, সেইব কমন সিমটম। ব্ল্যাক ফাঙ্গাস মানে মিউকোমাইকোসিস তো একদম ইমান কমন ডিজিজ নহয়, গতিকে কমন ডিজিজ নহয়। ডক্টর চন্দন মোদক, আপনি এই দুইখিনি কথা উল্লেখ করেছে, হয় হয় কক। মানে মই সেইখিনি কলো আৰু তাৰ ট্ৰিটমেণ্টো আছে, এনেকুৱা নহয় যে বহুত ভয়ংকৰ বেমাৰ ট্ৰিটমেণ্ট নাই, তেনেকে এণ্টিফাংগাল ট্ৰিটমেণ্টো আছে, ভাল হৈ যায় বেছিভাগ পেচেণ্টে ভাল হয়। হয়, মই দুয়োগৰাকী চিকিৎসককে অনুৰোধ কৰিছোঁ অকণমান সময় আৰু আমাৰ সৈতে থাকক, আৰু কিছু প্ৰশ্ন আছে দৰ্শকৰ, তেওঁলোকে নিশ্চয় ৰূপত প্ৰশ্ন সুধিব। এটা চমু বাণিজ্যিক বিৰতিৰ সৈতে আমি আগবাঢ়িম। ডক্টৰ চন্দন মোদক আমাৰ সৈতে থাকিব, ডক্টৰ হিমাংশু বৰ্মন চেন্নাইৰ পৰা আমাৰ সৈতে থাকিব। এটা চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে। স্বাগতম জানাইছো আপোনালোকক, দ্য প্রাইম শো আপনি চাই আছে আর আমি কথা পাতি আছো দুগৰাকীকৈ বিশেষজ্ঞ চিকিৎসকর সৈতে। চেন্নাইৰ পৰা আমাৰ সৈতে মধুমেহ রোগ বিশেষজ্ঞ ডক্টর হেমাঙ্গ বর্মন সংযুক্ত হৈ আছে, আর গুৱাহাটীৰ দিছপুৰ পলিক্লিনিকৰ পৰা, দিছপুৰ হাস্পাতালৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে ডক্টর চন্দন মোদক, বিশেষজ্ঞ হৃদরোগ বিশেষজ্ঞ। আৰু আৰু এই মুহূৰ্তত মই এটা কথা জনাবলৈ বিচাৰিম যে আমি ফোন লাইন্স খুলিছোঁ আৰু ফোন যোগে আপুনি যদি আপোনাৰ কিবা প্ৰশ্ন আছে দৰ্শক জনাবলৈ বিচাৰিম যে ফোন লাইন্স খোলা হৈছে, আপোনাৰ যদি কিবা প্ৰশ্ন আছে আপুনি কৰিব পাৰে, আমি সেই ধৰণে আপোনাৰ উত্তৰ জানিবলৈ যত্ন কৰিম দুয়োগৰাকী বিশেষজ্ঞৰ পৰা। ডক্টৰ চন্দন মোদক, বহুখিনি কথা কোৱা হৈছে ষ্টেৰইডছৰ কথা, ইয়াৰ পূৰ্বে বিৰতিৰ পূৰ্বে আমি কথা পাতিছিলোঁ যে ষ্টেৰইডছ যধে মধে ব্যৱহাৰ কৰাৰ ফলত কি কি ধৰণৰ ব্যাধি হ'ব পাৰে বা কি কি ধৰণৰ পৰিণাম হ'ব পাৰে। এটা রেমডেসিভিরর কথায় যদি কম, আমি দেখি শেহতীয়াক হাহাকার লাগিছিল রেমডেসিভিরর ইনজেকশন বিচারি বা বিভিন্ন ধরনের ঔষধের উপর নিত্য নতুন গবেষণা চলি আছে, আর রেমডেসিভিরক লো এটা কিছু প্রশ্ন উত্থাপন হয়েছে। 2DG বলে এবিধ ঔষধের কথা DRDO আনুষ্ঠানিকভাবে ইতিমধ্যে মুক্তি করেছে, বজারলে অহা সপ্তাহের পর ব্যবহৃত হব। এই গোটেই যে গবেষণা চলি আছে বা নতুন নতুন ঔষধ পাতি ব্যবহার হয়ে আছে, কি কব এই বিষয়ে? প্রথম স্টেরয়েডের কথাটুকে কম নয়, স্টেরয়েড স্টেরয়েড তো খুব ব্যবহার হয়েছে, তার মানে বর্তমান যদি লাইফ সেভিং হিসাব আমি চাব যাও, কোভিডত লাইফ সেভিং দরব হিসাব দুটাই আছে, এটা হল কর্টিকো স্টেরয়েড যেটো ইউজ করা হয় মানুষ অক্সিজেন যদি কমি যায়, অক্সিজেন স্যাচুরেশন বিলো 95% যদি আহে আমি যেটো অক্সিমিটারত চাও তেতিয়া স্টেরয়েড ব্যবহার করব লাগে, আর সাধারণত স্টেরয়েডের ব্যবহার প্রথম সপ্তাহত ইমান এনকারেজ করা নাই, কারণ ফার্স্ট উইকত আসলতে আমার মানে শরীর ভাইরাসটা রেপ্লিকেট হয়, সেকেন্ড উইকত আমার ইমিউনিটিটা স্ট্রং হয়, মানে ইমিউনিটির কাম করে তার উপর,
তো ফার্স্ট ফেজতে যদি আমি ষ্টেরয়েড ইউজ করে দিও ভাইরাসটো আৰু বেছিকৈ রিপ্লিকেট হ'ব চান্স পাব আৰু লং মানে বেছি দিন থাকি যাব বডিত থাকি যাব পাৰে এই কাৰণে কয় যে ফার্স্ট উইকত ইউজ কৰিব নালাগে আৰু যদি যিবোৰ মাইল্ড কেস মানে তিনিটা গ্রুপত ভাগ কৰিছে মাইল্ড মডাৰেট সিভিয়াৰ তো মাইল্ড যিবোৰ কেস এইবোৰক আচলতে ষ্টেরয়েড নালাগে মডাৰেট টু সিভিয়াৰ যাৰ অক্সিজেন চেচুৰেশ্যন কম বিলো 95% সিহঁতকে ষ্টেরয়েড লাগে আৰু ষ্টেরয়েডটো ইউজ কৰিব লাগিব কাৰণ এইবোৰ দেখা গৈছে যে ষ্টেরয়েড ইউজ কৰাৰ ফলত রেজাল্ট ভাল রেজাল্ট পাওয়া গেছে সেকেন্ড আহিল রেমডেসিভিৰ রেমডেসিভিৰও এতিয়া ইমান দিন ইউজ করা হল বহুতে কৈছে যে এটো ইউজলেস কিন্তু প্র্যাকটিক্যালি যিবোৰ মানুহে কোভিড 19 বেমারি ডিল করে আছে বা আমি মোৰ এক্সপিৰিয়েন্সৰ পৰা কৈছো বা আমাৰ হস্পিটেলৰ এক্সপিৰিয়েন্সৰ পৰা কৈছো যিবোৰক সঁচাকৈ লাগে তাৰমানে মাইল্ড যিবোৰ বা যিবোৰ ভেরি হাই রিস্ক পেশেন্ট যাক সঁচাকৈ লাগে যার সিভিয়ার ডিজিজ মডারেট টু সিভিয়ার ডিজিজ বা মাইল্ড ডিজিজ উইথ মাল্টিপল রিস্ক ফ্যাক্টর্স লাইক ডায়াবেটিক হাইপারটেনসিভ কিডনি ডিজিজ থাকা পেশেন্ট একদম এল্ডারলি 85-90 ইয়ার্স পেশেন্ট সেই পেশেন্টবর সাধারণত যদিও মাইল্ড হয়ে আহে এইবরক সিভিয়ার ক্যাটাগরিত আমি ধরো সেই বেমারিবরক যদি আমি আরম্ভণিতে মানে ধরো যিদিনা ডিটেক্ট হল দুই এদিন তো মানুষ ঘরতে কটায় তো তিন নম্বর চারি নম্বর দিনও যদি হসপিটালত আহে আরম্ভণিতে যদি রেমডেসিভির ইউজ করা যায় রেজাল্ট ভাল হয় মধুমেহ ৰোগৰ কোভিড পেচেণ্টৰ কথা কৈ আছে মই এইটো বিষয়ে জানিব বিচাৰিছো এই মধুমেহ ৰোগীৰ এই বেজীবিলাক যিটো এতিয়া যে কৰোনা ভেকচিন দি আছে ভেকচিনটো লোৱাত কিবা অসুবিধা হয় নেকি ডক্টৰ হেমাংগ বৰ্মন তেখেতে সুধিছে মধুমেহ ৰোগীয়ে ভেকচিন ল'ব লাগে নে নালাগে অসুবিধা হ'ব পাৰে নেকি ভেকচিনটো ল'লে আৰু প্ৰেচাৰ মধুমেহ দুইটা থকা ৰোগীৰ কাৰণে ভেকচিনটো লোৱাত কিবা ভেকচিন ল'বই লাগে কাৰণ এইটো ৰিস্ক ফেক্টৰত পৰেতো গতিকে ভেকচিন লোৱাটো 100% দৰকাৰ কোনো অসুবিধা নহয় নিশ্চিতৰ ওপৰত আপুনি উত্তৰ পাইছে নিশ্চয় যে তেনেকুৱা যদি কাৰোবাৰ অসুবিধা আছে আচলতে ভেকচিনটো তেওঁলোকক প্ৰায়ৰিটি দিয়াহে হৈছে ভেকচিন তেওঁলোকে ল'বহে লাগে অতি গুৰুত্বপূৰ্ণ আন এগৰাকী কলাৰ আছে হেল্ল' ক'ৰ পৰা ক'লে আপুনি হেল্ল' হয় মই নগাঁৱৰ পৰা ক'লো প্ৰশ্নটো কৰিব আপোনাৰ মানে মোৰ ৱাইফৰ মানে অলপ উশাহ ল'লে বুকুখন অলপ বিষায় আৰু মাজে মাজে মানে উশাহটো চুটি হৈ যায় আৰু মাজে অলপ সময় পিছতে ঠিক হৈ যায় তেখেত কোভিডত আক্রান্ত হৈছে না না কোভিডত আক্রান্ত হোৱা নাই ঘৰতে থাকে কোভিডত আক্রান্ত হোৱা নাই ডক্টৰ চন্দন মুদক প্ৰশ্নটো নিচে আপোনালৈ থাকিব যে তেখেতৰ পত্নীৰ বিষয়ে কৈছে উখাক ছুটি হয় উখাক লোৱাত বুকুখন বিষায় উখাক ললে কিছু সময়ৰ বাবে থাকে আৰু তাৰপিছত কিছু সময় পিছত আকৌ তেওঁ পূৰ্বৰ স্থিতিলৈ আহে আপুনি মোক দুটামান প্ৰশ্নৰ উত্তৰ দিয়ক খালি তেওঁ শুনি আছেনে আপুনি যদি শুনি আছে দুটামান কথা জানিবলৈ বিচাৰিছে হয় ক'ব কিমান দিনৰ পৰা এনেকৈ বিষাইছে বা উশাহ লোৱাত কষ্ট হৈছে আৰু খোজ কাঢ়িলে কিবা অসুবিধা হয় নেকি অলপ স্পীডত যদি খোজ কাঢ়ে বেগাই খোজ কাঢ়িলে তেওঁৰ বুকুৰ বিষটো আহে নেকি সম্ভৱত আমাৰ তেওঁৰ সৈতে কলৰ গৰাকীৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে যদি আপুনি উত্তৰটো আমাক থুলমুলকৈ দিব পাৰে যিহেতু আমাৰ সৈতে কলৰ গৰাকী নাই ফোন লাইনত যিয়ে নহওক থুলমুলকৈ কথাটো হ'ল এইটো কোভিড ৰিলেটেড নহয় বাৰু কোৱেশ্যনটো তথাপি বুকুৰ বিষ বিভিন্ন ধৰণৰ থাকে আৰু এইবোৰ সাধাৰণতে দীঘল উশাহ ল'লে যদি বিষায় আৰু অলপ সময়ৰ কাৰণে আহিছে গৈছে কিন্তু পেইনৰ কেৰেক্টাৰটো বহুত ইম্পৰ্টেণ্ট নেচাৰ অফ পেইন যদি বোলে বিষটো এনেই অলপ এটা জেগাত এটা আঙুলি দি যদি মানুহজনে দেখাই দিব পাৰে যে মোৰ এইখিনিতে হাত মাৰি ধৰিছে অলপ দেৰিৰ কাৰণে অলপ পিছত ঠিক হৈ গ'ল তাৰমানে এইটো হাৰ্ট ৰিলেটেড বিষ নহয় একো চিৰিয়াছ বেমাৰ নহয় যদি বোলে বিষটো নাই বুকুৰ মাজত একদম হেঁচা মাৰি ধৰাৰ নিচিনা বিষ গোটেই বুকুত বিয়পি পৰিছে গলৰ ফালে গৈছে হাতৰ ফালে গৈছে হাতৰ এই দুটা আঙুলিত সাধাৰণতে যায় বা পিঠিৰ ফালেও যাব পাৰে দুয়োখন হাতৰ ফালে ওপৰ পেটৰ ফালে গৈছে বিষটো আৰু 5-10 মিনিট থাকিব লাগিব মিনিমাম 5-10 মিনিট তেতিয়াহ'লে আৰু লাহে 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 পেইনটো বাঢ়ি যায় লাহে লাহে কমি আহে তেতিয়াহ'লে আমি ভাবিম যে এইটো হাৰ্ট ৰিলেটেড পেইন বা তাৰ লগত যদি কাঁহ হৈ আছে তেনেহ'লে চাব লাগিব যে লাংছত নিউমনিয়া বা বেলেগ বেমাৰো থাকিব পাৰে লাং ইনফেকশ্যনৰ কাৰণেও পেইন হ'ব পাৰে কিন্তু এনেকুৱা ধৰণৰ যদি একো চিম্পটম নাই একো চিন্তা কৰিব নালাগে এইটো এনেও হ'ব পাৰে মাস্কুলাৰ পেইন হ'ব পাৰে বন পেইন হ'ব পাৰে খুব বেছি এজন ওচৰৰ ডক্টৰক এজন কাৰোবাক দেখাই এখন এক্স ৰে কৰি লৈ চাব লগা হ'ব পাৰে
নিশ্চয়কৈ তেওঁ উত্তৰটো পাইছে, যদিওবা তেওঁৰ আমি বাকীখিনি কথা আমি তেওঁৰ পৰা জানিব নোৱাৰিলোঁ। এটা চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে, বিৰতিৰ পিছত আকৌ এইখিনি কথা, উশাহ লোৱাত অসুবিধা পাইছে বহুখিনি, কোভিড নিৰাময় হৈ উঠিলে, তেওঁলোকে সুস্থ হৈ উঠিলে, নিগেটিভ হ'লে, কিন্তু তেওঁলোকৰ উশাহ লোৱাত অসুবিধা আছে, এই প্ৰশ্ন বহুতৰে মনত হ'ব থাকিব, চন্দন মদকে উত্তৰ দিব এটা বিৰতিৰ পিছত। স্বাগতম জনাইছোঁ, আপুনি চাই আছে দ্য প্ৰাইম শ্ব'। মধুমেহ ৰোগ আৰু হৃদৰোগ আৰু বিশেষকৈ কোভিড নাইণ্টিনৰ আক্ৰান্ত হোৱাৰ সময়ছোৱাত এইখিনি কথা আমি পাতি আছোঁ আজিৰ অনুষ্ঠানত। ডক্টৰ হিমাংগ বৰ্মন, বহুতৰে মনত এই প্ৰশ্ন থাকিব পাৰে যে যদি আক্ৰান্ত হৈছোঁ, মোৰ মধুমেহ আছে, মোৰ চুগাৰ আছে, যদি বা কণ্ট্ৰল আছে, নিয়ন্ত্ৰণত আছে, কিন্তু মই খোৱা বোৱাৰ প্ৰতি কি ধৰণে যত্ন ল'ম, কি কি খাব লাগিব বা ক'ৰ পৰা কোনখিনি আমি খাব নালাগে? ডায়েবেটিছ মধুমেহ ৰোগীৰ মানে ডায়েটত এটা বিশেষ ভূমিকা আছে, আৰু বিশেষকৈ এই কোভিডৰ সময়ত সাধাৰণতে কি হয়, মানুহবিলাকৰ এনে যিহেতু ব্লাড গ্লুক'জটো বাঢ়ি যায়, ব্লাড চুগাৰটো বাঢ়ি যায়, সেইকাৰণে যিবিলাক মিঠা বস্তু মানে চুগাৰী চিৰাপ, যিবিলাক আমাৰ ফ্ৰুট জুচ বা এনেকুৱা সেইবিলাক সেইবিলাক বস্তু, মিঠা বস্তুবিলাক এভইড কৰিব লাগে যিমান পৰা যায়। প্ৰটিন, মিল্ক প্ৰটিন বা আপোনাৰ ফাৰ্ষ্ট ক্লাছ প্ৰটিন যিবিলাক থাকে, আপোনাৰ প্ৰটিন খাব পাৰে, প্ৰটিনত সাধাৰণতে একো প্ৰব্লেম নহয়, গতিকে প্ৰটিন খাব লাগে। আৰু বিশেষকে তেওঁলোকৰ ডিহাইড্ৰেচন হোৱাৰ চান্সটো বহুত বেছি, যিহেতু পানীৰ পৰিমাণটো, সেইকাৰণে খুব বেছিকে খাব লাগে, পানীৰ পৰিমাণ বেছি খাব লাগে, যিমান পৰা যায় মিঠা বস্তু বা যিবিলাক মিঠা চিৰাপ থকা বস্তু, যিবিলাক ফ্ৰুট জুচ, মিঠা বস্তু বুলি যদি কয়, এতিয়া ধৰি লওক আমো মিঠা, তেনেকুৱা মিঠা ফল খাব পাৰিব নে তাৰ পৰাও আঁতৰি থাকিব লাগিব? আচলতে ফল খাব পাৰে যদি চুগাৰটো কণ্ট্ৰল থাকে। আমত সাধাৰণতে ইয়াত গ্লাইচেমিক ইনডেক্স বুলি কয়, বহুত বেছি থাকে আমত, আম আৰু স্পেচিয়েলি আম আৰু আপোনাৰ আঙুৰত বহুত বেছি থাকে। কিন্তু কিছুমান ফ্ৰুট যেনেকৈ আপেল বা আমাৰ মধুৰি আম বা আমাৰ ৱাটাৰমেলন, এইবিলাকত সাধাৰণতে কি হয়, গ্লাইচেমিক ইনডেক্সটো কম থাকে, গতিকে সেইবিলাকত চুগাৰটো সাধাৰণতে ইমান বেছি নাবাঢ়ে। গতিকে ফ্ৰুট জুচ খাব নালাগে, কাৰণ পেকেট জুচ যিবিলাক থাকে বজাৰত পোৱা যায় ফ্ৰুট জুচত, তাতে বহুত বেছি চুগাৰ মিক্স কৰা থাকে, বহুত বেছি চুগাৰ কণ্টেণ্টটো বহুত বেছি থাকে, গতিকে চুগাৰ মানে সেনেকুৱা ফ্ৰুট জুচ খাব নালাগে, বা নৰ্মেল ফ্ৰুটছ তেওঁলোকে খাব পাৰে। হয়, এগৰাকী কলাৰ আছে, হেল্ল' ক'ৰ পৰা ক'লে আপুনি, প্ৰশ্নটো কৰিব আপোনাৰ? মই হাৰাগাঁৱৰ পৰা কৈছো। হয়, প্ৰশ্নটো কৰিব। আচ্ছা, মোৰ মানুহজনী অৰ্থাৎ ধনীয়েকৰ মেডিচিন এলাৰ্জি আছে, এতিয়া তেখেতে ভেকচিন ল'ব পাৰিব নাই, বয়স ধৰক 40 মান আছে, বয়স 40 আৰু তেখেতৰ মেডিচিন খালি যিবোৰ মানুহৰ এলাৰ্জি থাকে আমি অকণমান সতৰ্ক হ'ব লাগিব, যে যাতে ইনকেচ যদি ভেকচিনত এলাৰ্জি হয় তাৰ কাৰণে যিবোৰ প্ৰয়োজনীয় মেডিচিন, যেনেকুৱা আমি ষ্টেৰইড ইনজেকশ্যন বা এভিএল ইনজেকশ্যন, এনেকুৱা কিছুমান লাইফ ছেভিং মেডিচিন থাকে, গতিকে ডক্টৰক যাতে আগতে কৈ দিয়ে যে মোৰ এলাৰ্জি আছে, কিন্তু মই ভেকচিনটো দিলোঁ অলপ দেৰি তেওঁক আমি অবজাৰ্ভেশ্যনত ৰাখি পেলাই ভেকচিনটো দিলোঁ। ইয়াত ইমান এইটোৱে তাৰমানে মানুহ এজনৰ যিকোনো এলাৰ্জি থাকিলে তো জনাটো বৰ দিগদাৰ, যে খালি ঔষধৰে এলাৰ্জি নেকি, তেওঁৰ এনেকুৱা হ'ব পাৰে কিছুমান মানুহৰ ঔষধৰ এলাৰ্জি থাকিলেও ভাইৰাছৰো এলাৰ্জি থাকে, তাৰমানে ভাইৰেল ইনফেকশ্যন হ'লে খুব চৰ্দি লাগি থাকে, বা ডাষ্ট এলাৰ্জিও থাকে, বা কিছুমানৰ ফুড এলাৰ্জি থাকে, তো সেইবোৰ চব জনা নাযায়, গতিকে এলাৰ্জিৰ হিষ্ট্ৰি এটা থাকিলে আমি অলপমান সজাগ হ'লে ভাল, মানে কচিয়াছলি তেওঁক দিব পাৰি আৰামত। হয়, এতিয়া মই বিৰতিৰ পূৰ্বে এটা কথা উল্লেখ কৰিছিলোঁ, বহুতো পষ্ট কোভিডৰ বহুখিনি লক্ষণ এনেকুৱা দেখা গৈছে, বহুতকে কোৱা শুনা গৈছে যে মোৰ খুব বুকুখন ধপধপায়, মই চিৰি দুটা উঠিব নোৱাৰোঁ, মোৰ এনেকুৱা লাগে যে মই উশাহ নাপাওঁ, এতিয়া সেয়া কিবা হৃদৰোগৰ চিন্তাৰ কাৰণ নেকি? হয় হয়, এইটো বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন, কাৰণ বেছিভাগ ৰোগীয়ে হৈছে মানে কোভিড হোৱাৰ পিছত, কিছুমান হয়তো উইকনেছৰ কাৰণে হয়, উইকনেছ মানে ভালকৈ নিউট্ৰিশ্যন নাপালে অলপ উইকনেছ হোৱাৰ কাৰণে, বিপি চিপি ল' থকাৰ কাৰণেও কিছুমানৰ এনেকুৱা বুকু ধপধপনি বা মূৰ ঘূৰাই, বিপিটো কম থকাৰ কাৰণে বহুতৰে দেখা গৈছে বিপিটো অলপ ফল হয়, আৰু কিছুমানৰ দেখা গৈছে যে হৃদযন্ত্ৰত ইনভল্ভ হোৱাৰ কাৰণে, হাৰ্টটো ইনভল্ভ হোৱাৰ কাৰণে, এইটোক মায়'কাৰ্ডাইটিছ বুলি কয়, মায়'কাৰ্ডাইটিছ বা পেৰিকাৰ্ডাইটিছ, তেনেকুৱা ধৰণৰ হাৰ্টৰ লেয়াৰ থাকে তিনিটা,
এই হার্টত কেতিয়াবা ভাইরাসটো সোমালে হার্টরও ইনফ্লেমেশন হয়, হওয়ার ফলত কি হয় হার্ট রেটটো রেগুলার নহয়। আমার যদি নর্মাল হার্ট রেট ধরো ষাটির পর 100 থাকিব লাগে বা 72 থাকে এভারেজ, তার জায়গাত সেই মানুষটোর মানে কোভিড হওয়ার পিছত হার্ট রেটটো বাড়ি 120-130 রেস্টিং হার্ট রেট, বই থাকলেও 110-120 মান হার্ট রেট থাকে। সেই কারণে সেই মানুষটো বেশি খোজকাঢ়িব নয়, অল্প বই থাকতে যদি ডপডপায় অল্প দূর খোজকাঢ়িলে ডপডপাব। আর এটা কারণ হয় কি মানে পোস্ট কোভিড যাবর মানে লাং ইনভলভমেন্ট থাকে, বিশেষ মডারেট টু সিভিয়ার যাবর কোভিড, তো লাং যেতিয়া ড্যামেজ হয় বা লাংর ধরো 50% লাংয়ে কাম করে আছে লাংস দুখনের, তেতিয়াও কি হয় অক্সিজেন তো কমকে পায় কারণে অল্প খোজকাঢ়িলে তেওঁর অক্সিজেন সাফিসিয়েন্ট না থাকে, তেতিয়াও এটা ফোপনি উঠে বা চিকিৎসকের পরামর্শ লওয়া হয়তো উচিত হবে, উখা লওয়াত কষ্ট পায়। তো দুটো কারণতে হব পারে উচিত উচিত পোস্ট কোভিড অনেকৰ কি কলৰ আছে অকণমান ৰখাইছে অনেকৰ কি কলৰ আছে এখন কৰিলে আমি গম পাই যাওঁ যে এটো হার্ট ৰিলেটেড নেকি। হয় অনেকৰ কি কলৰ আছে তেখেতে কি কবলৈ বিচাৰিছে কি সুধিবলৈ বিচাৰিছে, হেল্ল' কৰ পৰা কলে প্ৰশ্নটো কৰিব। হেল্ল' হয় কি কি কবলৈ বিচাৰিছে? হেল্ল' মই গোলপাৰা আগিয়া পৰা কৈছিলোঁ। কোনোদিন দা মানে মই ইন্দো এগনৰ কোভিড কোভিড পজিটিভ এতিয়া হৈ আছে, মানে চাৰি দিন আগতে পজিটিভ ওলাইছে, তেখেতৰ মানে পালছটো মানে বেহাত হৈ আছে, মানে 134 পৰ্যন্ত দেখুৱাইছে, মানে তো এটো এটা চিন্তাৰ কাৰণ হ'ব পাৰে নেকি? ডক্টৰ চন্দন মোদক পালছ ৰেট তেওঁ কোভিড আক্ৰান্ত হৈ আছে, তেওঁৰ ভিনিয়েক সম্ভৱত আৰু 130 পাইছে গৈ পালছ ৰেট, এতিয়া চিন্তাৰ কাৰণ হয় 134 এনেকুৱা ওলাই হোম আইছলেচন আছে, এতিয়া হোম আইছলেচনত আছে কি কৰিব? মই অলপ আগতে সেইটোৱে ক'লোঁ, তাৰমানে কোভিড ভাইৰাছটো এনেকুৱা এটা ভাইৰাছ সব চিষ্টেম ইনভলভ কৰে, হাৰ্টটো ইনভলভ কৰে, তাৰ কাৰণে মায়োকাৰ্ডাইটিছ হ'লেও বহুত পেচেণ্টৰ দেখা গৈছে। তেওঁ কৈছে যে তেওঁ হোম আইছলেচনত আছে, তেওঁ ইয়াৰ হোম আইছলেচনত থাকিব নে তেওঁ চিকিৎসালয়লৈ যাব লাগিব? এতিয়া তেওঁক দুটামান প্ৰশ্ন একচুৱেলি পেচেণ্টক সুধিব লাগে যে তেওঁ কিবা দিগদাৰি পাইছে নেকি, খালি 130 হাৰ্ট ৰেটটো ইণ্ডিকেশ্যন হয় মানে হস্পিটেলাইজেশ্যনৰ, তাৰ লগতে তেওঁৰ বিপিটোও চাব লাগে, বিপিটো যদি ল' হৈ আছে পটাপট মানে ইমাৰ্জেঞ্চি এডমিশ্যন কৰিব লাগিব আৰু ট্ৰিটমেণ্ট আৰম্ভ কৰিব লাগিব। মোৰ সময় অনুষ্ঠানত শেষ হৈছে, আৰু বহুতৰে দেখা যায় যে কোভিড পজিটিভ অহাৰ কাৰণে এটা এংজাইটি হয়, তাৰ বাবেও হ'ব পাৰে। সময় হৈছে এটা সময় বাণিজ্যিক বিৰতিৰ, দুয়োগৰাকী অতিথিকে মই ধন্যবাদ জ্ঞাপন কৰিম আমাক এইখিনি সময় দিয়াৰ বাবে, আৰু যথেষ্ট গুৰুত্বপূৰ্ণ কথা আপোনালোকে এই অনুষ্ঠানত উল্লেখ কৰিছে, পৰামৰ্শ আগবঢ়াইছে আমাৰ দৰ্শকৰ বাবে, ধন্যবাদ, অশেষ ধন্যবাদ দুয়োগৰাকী চিকিৎসককে, ডক্টৰ চন্দন মুদক আৰু ডক্টৰ হেমাংক বৰ্মন, আমাক এইখিনি সময় দিয়াৰ বাবে। এটা চবু বাণিজ্যিক বিৰতিৰ সময় হৈছে, বিৰতি এটা ল'ম আৰু তাৰপিছত আন কিছু টপিকৰ সৈতে আগবাঢ়িম।